অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেল প্রতিটো ঢালাইৰ প্ৰাণ। কাইলৈ দেশত চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন, দেশৰ 10 ৰাজ্যৰ 96টা সমষ্টিত নিৰ্বাচন, ভাগ্য নিৰ্ণয় হ'ব অখিলেশ যাদৱ, মহুৱা মৈত্ৰ, ধীৰাজ সিং, অৰ্জুন মুণ্ডা, শত্ৰুঘ্ন সিনহা, অধীৰ ৰঞ্জন চৌধুৰীকে ধৰি বহু ৰথী মহাৰথী। ভাৰতত সামিল হ'ব বিচাৰে পাক অধিকৃত কাশ্মীৰবাসী, ভাৰতীয় পতাকা লৈ পাকিস্তান চৰকাৰৰ বিৰুদ্ধে পিঅ'কেবাসীৰ জংগী প্ৰতিবাদ, পাক আৰক্ষী খিলদলিয়াই লাঠিৰে কোবাই প্ৰতিবাদকাৰীৰ আক্ৰমণ, মূল্যবৃদ্ধি অত্যাধিক কৰক লৈ ব্যতিব্যস্ত পিঅ'কেবাসী। আজি দিল্লীত প্ৰচাৰ চলাব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ সমান্তৰালকৈ দিল্লীত অসমৰ মুখ্যমন্ত্ৰীৰো প্ৰচাৰ অভিযান, তিহাৰ জেলৰ পৰা ওলাই শনিবাৰে কেজৰিৱালে ভাগ লয় প্ৰথমখনি ৰোড শ্ব'। ব্ৰিটেইনৰ হাউচ অব লৰ্ডছত অসম কন্যা ব্ৰিটিছ ইণ্ডিয়ান অসমলীয় আয়েশা হাজৰিকা ব্ৰিটেইনৰ উচ্চ সদনলৈ মনোনীত, প্ৰথমগৰাকী ব্ৰিটিছ ইণ্ডিয়ান হিচাপে ব্ৰিটিছ সদনলৈ মনোনীত ব্ৰিটেইনৰ জনপ্ৰিয় ব্ৰডকাষ্টাৰ আয়েশা হাজৰিকা। 15 দিনৰ অন্তত সুচল হৈছে লামডিং বদৰপুৰ ৰেলপথ, বানত বিধ্বস্ত হোৱা জাতিংগা, লামপুৰ আৰু নিউ হাৰাংগাজাও ষ্টেচনৰ মাজৰ ৰেলপথ মেৰামতি সম্পূৰ্ণ, কালিৰে পৰা পুনৰ চলাচল কৰিছে পণ্য সামগ্ৰী কঢ়িওৱা ৰেল। পাষাণ পুত্ৰই জীৱন্তে জ্বলাই হত্যা কৰিলে বৃদ্ধা মাতৃ, শিৱসাগৰ আমগুৰিৰ চামগুৰিত নৃশংস হত্যাকাণ্ড, ঘৰৰ চোতালতে খৰি জাপি জ্বলাই দিলে 60 বছৰীয়া মাতৃক, সুৰা পাই পুত্ৰই দীৰ্ঘদিন ধৰি মাতৃৰ ওপৰত চলাই আহিছিল অকথ্য নিৰ্যাতন, হত্যাকাৰী মানস গগৈ শিৱসাগৰ আৰক্ষীৰ গ্ৰেপ্তাৰ। শিৱসাগৰ পেটবাৰী বোকা বিলত নাহৰ ফুটুকীৰ আতংক, বোকা বিলত নাহৰ ফুটুকীৰ আক্ৰমণত আহত এজন, আহত লোকজন 50 বছৰীয়া জয়ন্ত চেতিয়া, দিচাং নদীৰ পাৰত সংঘটিত ভয়ংকৰ ঘটনা, নৈৰ পাৰত নাহৰ ফুটুকীৰ মুক্ত বিস্তৰণক লৈ আতংকিত অঞ্চলবাসী। মহানগৰীৰ লখৰা যুৱতী চিকিৎসকৰ ৰহস্যজনক মৃত্যু, ভাড়াঘৰত যুৱতী চিকিৎসকগৰাকীৰ মৃতদেহ উদ্ধাৰৰ পিছতে চাঞ্চল্য, মহানগৰীৰ ৰহমান হাস্পতালত কৰ্মৰত আছিল যুৱতী চিকিৎসকগৰাকী, হায়দৰাবাদৰ প্ৰাক্তন প্ৰেমিকৰ মানসিক নিৰ্যাতনৰ বাবে আত্মহননৰ সন্দেহ পৰিয়ালত। গুৱাহাটীত চুৰি কৰি চুৰে সাজিছে বহুকোটি টকীয়া অট্টালিকা, আৰক্ষীৰ জেৰা, দুৰ্ধৰ্ষ চোৰৰ গেঙৰ বিস্ফোৰক তথ্য, বিগত 5 বছৰে চুৰি কাৰ্যৰে মহানগৰীত সন্ত্ৰাস চলাই আহিছিল 5 জনীয়া চোৰৰ গেঙে, আৰক্ষীয়ে নগদ 71,000 টকা জব্দ কৰাৰ লগতে উদ্ধাৰ কৰিছে চুৰি কৰা বহু সামগ্ৰী। আই পি এল 2024ৰ প্ৰথমটো দল হিচাপে প্লে অফত স্থান নিশ্চিত কৰিলে কলকাতা নাইট ৰাইডাৰ্ছে, শনিবাৰে নিশা মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে কলকাতা নাইট ৰাইডাৰ্ছৰ 18 ৰাণত জয়লাভ, বৰ্ষাবিঘ্নিত 16 অভাৰৰ খেলখনত কে কে আৰে বান্ধি দিয়া 158 ৰাণৰ টাৰ্গেট অনুসৰণ কৰি 8 উইকেটত 139 ৰাণতে স্তব্ধ হ'ল মুম্বাই ইণ্ডিয়ানছ। নমস্কাৰ, স্বাগতম জনাইছো, আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ, ষ্টুডিঅ'ত মই গীতাশ্ৰী। কাইলৈ দেশত চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন আৰু কাইলৈৰ বাবে প্ৰশাসন সাজু হৈছে, নিৰ্বাচন আয়োগ সাজু হৈছে। কাইলৈ যিহেতু দেশত চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব 10খন ৰাজ্যৰ 96টা সমষ্টিত, 96টা সমষ্টিত সমগ্ৰ দেশতে কাইলৈ ভোটযুদ্ধ নামি পৰিব। এই ভোটযুদ্ধত কেইবাগৰাকীও ৰথী মহাৰথী, কেইবাগৰাকীও হাই প্ৰফাইল কেণ্ডিডেটৰ কাইলৈৰ দিনটোত ভাগ্য নিৰ্ধাৰণ কৰিব, ই ভি এমত ভাগ্য বন্দী কৰিব ভোটাৰে। অন্ধ্ৰপ্ৰদেশৰ আটাইকেইটা সমষ্টি তথা 25খন আসনৰ বাবে নিৰ্বাচন অনুষ্ঠিত হ'ব, তাৰ বিপৰীতে তেলেংগানাৰ 17টা সমষ্টি, উত্তৰ প্ৰদেশৰ 13টা সমষ্টি, মহাৰাষ্ট্ৰৰ 11টা সমষ্টি, পশ্চিমবংগৰ 8টা সমষ্টি, মধ্যপ্ৰদেশৰ 8টা সমষ্টি, বিহাৰৰ 5টা সমষ্টি, ঝাৰখণ্ড, ওড়িশাৰ 4টাকৈ সমষ্টি আৰু জম্মু কাশ্মীৰৰ 1টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব কাইলৈ চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনীয়া। নিৰ্বাচন আয়োগে প্ৰকাশ কৰা তথ্য অনুসৰি চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত 96টা সমষ্টিত মুঠ 17গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হৈছে ভোটযুদ্ধত। এই 1,717গৰাকী প্ৰাৰ্থীৰ নিৰ্ণয় ভাগ্য কালি কৰিব ভোটাৰে। 13 মে' চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন ইতিমধ্যে কেম্পেইন অন্ত পৰিছে আৰু কাইলৈ যিহেতু দেশত চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন, নিৰাপত্তাৰ দিশৰ পৰা আৰম্ভ কৰি প্ৰশাসনৰ যা যোগাৰ, পলিং প্ৰিজাইডিং বিষয়াসকলক নিজ নিজ গন্তব্য স্থানলৈকে প্ৰেৰণ কৰাৰ গোটেইখিনি ব্যৱস্থা এই 96টা সমষ্টিত কৰা হৈছে। আৰু পুনৰ ক'ম, অন্ধ্ৰপ্ৰদেশৰ কাইলৈ আটাইকেইখন আসনতে 25খন আসনৰ বাবেই নিৰ্বাচন অনুষ্ঠিত হ'ব। তেলেংগানাত 17টা সমষ্টিত, উত্তৰ প্ৰদেশৰ 13টা সমষ্টি, মহাৰাষ্ট্ৰৰ 11টা সমষ্টি, পশ্চিমবংগৰ 8টা, মধ্যপ্ৰদেশৰ 8টা সমষ্টি, বিহাৰৰ 5টা,
ঝাড়খণ্ডৰ উড়িষ্যাৰ চাৰিটা সমষ্টি জম্মু কাশ্মীৰৰ এটা সমষ্টিত অনুষ্ঠিত হ'ব ভোট যুদ্ধ। আৰু কাইলৈ যদি ৰথী মহাৰথীৰ কথা কওঁ চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনৰ ভাগ্য নিৰ্ধাৰণ হ'ব কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীৰ। আমি আপোনালোকক টিভিৰ পৰ্দা দেখুৱাইছোঁ কাৰ কাৰ বিৰুদ্ধে কাৰ কাৰ মাজত মূল যুঁজ কেইখন। হেভিৱেট প্ৰাৰ্থীৰ ভিতৰত আছে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱ, সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ যাদৱে কানৌজ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। বিৰুদ্ধে মূল প্ৰতিদ্বন্দ্বী হিচাপে আছে বিজেপিৰ বৰ্তমানৰ সাংসদ সুব্ৰত পাঠক। ইফালে সমাজবাদী পাৰ্টীৰ দুৰ্গস্বৰূপ উত্তৰ প্ৰদেশৰ কানৌজ সমষ্টিটোত 2019 নিৰ্বাচনত সুব্ৰত পাঠকে পৰাস্ত কৰিছিলে অখিলেশ পত্নী ডিম্পল যাদৱক। আনহাতে 2014 সমষ্টিটোত ডিম্পল যাদৱৰ বিৰুদ্ধে সুব্ৰত পাঠক পৰাস্ত হৈছিল। এইবাৰ পত্নী ডিম্পল যাদৱক মেইনপুৰী সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াই তাত অখিলেশ যাদৱে নিজে কানজৰ পৰা প্ৰতিদ্বন্দ্বিতাত নামিছে। একেদৰে সোমবাৰে ভাগ্য নিৰ্ধাৰণ হ'ব তৃণমূল নেত্ৰী মহুৱা মৈত্ৰৰ। মহুৱা মৈত্ৰই পশ্চিমবংগৰ কৃষ্ণনগৰ সমষ্টিটোৰ পৰা যুঁজত নামিছে নিৰ্বাচনী যুঁজ। মহুৱা মৈত্ৰৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত নামিছে অৱতীৰ্ণ হৈছে বিজেপিৰ প্ৰাৰ্থী ৰাজমাতা অমৃতা ৰয়। পশ্চিমবংগৰ বেহৰামপুৰ অন্যতম এটা গুৰুত্বপূৰ্ণ চৰ্চাত থকা সমষ্টি। বেহৰামপুৰ সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী অধীৰ ৰঞ্জন চৌধুৰী কেণ্ডিডেট। অধীৰ ৰঞ্জন চৌধুৰীৰ বিৰুদ্ধে অৱতীৰ্ণ হৈছে প্ৰাক্তন ক্ৰিকেটাৰ তথা তৃণমূল নেতা ইউচুফ পাঠান। এই যুঁজখনো খুব আকৰ্ষণীয়। বেহৰামপুৰত প্ৰাক্তন এগৰাকী ক্ৰিকেটাৰ ইউচুফ পাঠান টি এম চিৰ বিৰুদ্ধে কংগ্ৰেছৰ অধীৰ ৰঞ্জন চৌধুৰীৰে মূল যুঁজ হ'ব বুলি বহুতে কয়। সমষ্টিটোৰ বিজেপি প্ৰাৰ্থী আছে নিৰ্মল কুমাৰ। নিৰ্মল কুমাৰৰ নামো হেভিৱেট প্ৰাৰ্থীৰ তালিকাতেই চৰ্চাত আছে অৱশ্যে। ইফালে আনহাতে বিহাৰৰ বেগুচৰাই সকলোৰে দৃষ্টি নিবদ্ধ হৈ থকা বেগুচৰাই সমষ্টি, তাত ভাগ্য নিৰ্ধাৰণ হ'ব কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙৰ। গিৰিৰাজ সিঙৰ সমষ্টিটোত প্ৰচাৰৰ অন্তিম দিনা অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী ৰণডংকা বজায়। আনহাতে অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ জগনমোহন ৰেড্ডি আৰু তেওঁৰ ৰেড্ডিৰ ভগ্নী ৱাই এছ শৰ্মিলাই প্ৰতিদ্বন্দ্বিতা কৰিছে অন্ধ্ৰৰ কাপাৰা সমষ্টিৰ পৰা। অৱশ্যে জগনমোহন ৰেড্ডিৰ ভগ্নী শৰ্মিলাই কংগ্ৰেছ দলৰ পৰাহে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ৱাই এছ শৰ্মিলাই কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু সমষ্টিটো হৈছে কাৰাপা সমষ্টিৰ পৰা জগনমোহন ৰেড্ডিৰ ভগ্নীৰ নিৰ্বাচনী যুঁজ। সোমবাৰে ই ভি এমত ভাগ্য বন্দী হ'ব কেন্দ্ৰীয় মন্ত্ৰী তথা ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰ্জুন মুণ্ডাৰো। ঝাৰখণ্ডৰ কুন্তি সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতাত নামিছে অৰ্জুন মুণ্ডা। ইফালে পশ্চিমবংগৰ আসানসোল সমষ্টি অন্যতম এটা চৰ্চাত থকা সমষ্টি। এই সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিছে তৃণমূল নেতা শত্ৰুঘ্ন সিনহাই। তেলেংগানাৰ হায়দৰাবাদ সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থিত্বৰে প্ৰতিদ্বন্দ্বিতাত নামিছে অভিনেত্ৰী মাধৱীলতাই। ইফালে লোকসভা নিৰ্বাচনৰ পূৰ্বে সমষ্টিটোৰ বাবে বিজেপিয়ে মাধৱীলতাৰ প্ৰাৰ্থী নিৰ্বাচন কৰা দলটোত যোগদান কৰাইছিল। চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনৰ চৰ্চাত থকা প্ৰাৰ্থীসকলৰ মাজত আছে কিন্তু তেলেংগানাৰ কৰিমনগৰ সমষ্টিটোৰ বিজেপি প্ৰাৰ্থী বান্দী সঞ্জয় কুমাৰৰ নামো, আৰু এই বান্দী সঞ্জয় কুমাৰৰ নামো কিন্তু খুব চৰ্চাত আছে আৰু মূল যুঁজৰ অন্যতম এগৰাকী হেভিৱেট প্ৰাৰ্থী হিচাপে আৰম্ভণিৰে পৰা চৰ্চাত আছে তেওঁৰ নাম। সোমবাৰৰ নিৰ্বাচনত এই কেইগৰাকী হেভিৱেট প্ৰাৰ্থীৰ লগতে ই ভি এমত মুঠ 1717গৰাকী প্ৰাৰ্থীৰ ভাগ্য বন্দী কৰিব ভোটাৰে। আৰু বহিৰাজ্যত একেৰাহে নিৰ্বাচনী কেম্পেইন কৰি আছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। বহিৰাজ্যত অব্যাহত আছে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ। আজি কেজৰিৱালৰ দুৰ্গ দিল্লীত অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী ৰণডংকা বাজিব। পশ্চিমবংগ, বিহাৰ, ঝাৰখণ্ডৰ পিছত এইবাৰ দিল্লীত ডঃ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী প্ৰচাৰ কৰিব, কেজৰিৱালৰ দুৰ্গত প্ৰচাৰ কৰিব। ইপিনে তিহাৰ জেলৰ পৰা ওলাই শনিবাৰৰ পৰাই নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰি দিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। আৰু ইফালে মমতাৰ দুৰ্গত নিৰ্বাচনী ৰণনংকা বজাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিলে 5টাকৈ গেৰাণ্টি। যেতিয়ালৈ নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীৰূপে আছে তেতিয়ালৈ ধৰ্মৰ ভিত্তিত সংৰক্ষণৰ ব্যৱস্থা কৰা নহ'ব বুলি হুংকাৰ দিয়া হৈছে। এছ চি এছ টি আৰু অ' বি চিৰ সংৰক্ষণ কোনেও শেষ কৰিব নোৱাৰিব বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। ইয়াৰ লগতে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হিচাপে থকালৈকে কোনেও চি এ এ বাতিল কৰিব নোৱাৰে বুলি হুংকাৰ দিছে। উত্তৰ চৌবিছ পৰগনা বাৰেকপুৰত নিৰ্বাচনী প্ৰচাৰ চলাই টি এম চিৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল প্ৰধানমন্ত্ৰীগৰাকী।
पांच गारंटी दे रहा हूं, जब तक मोदी है धर्म के आधार पर आरक्षण नहीं दिया जाएगा। दूसरी गारंटी, जब तक मोदी है एससी एसटी ओबीसी का आरक्षण कोई खत्म नहीं कर पाएगा। तीसरी गारंटी, जब तक मोदी है रामनवमी मनाने से भगवान राम की पूजा से कोई आपको रोक नहीं पाएगा। चौथी गारंटी, जब तक मोदी है राम मंदिर पर सुप्रीम कोर्ट का जो फैसला है उस फैसले को कोई पलट नहीं पाएगा। और पांचवी गारंटी, जब तक मोदी है सीएए कानून को भी कोई रद्द नहीं कर पाएगा। ভক্তৰ বাবে মুকলি হল বদ্রীনাথ ধামৰ দুৱাৰ। পৰম্পৰাগত বৈদিক নীতি নিয়ম মন্ত্ৰোচ্চাৰণৰ মাজেৰে মুকলি হল মন্দিৰৰ মূল দুৱাৰ। দেওবাৰে পুৱা ছয় বজা দুৱাৰ মুকলিৰ সময়ত বাজি উঠিল সেনাবাহিনীৰ বিশেষ বেণ্ড। ইয়াত আৰি দৃশ্য দেখুৱাইছো হিন্দুসকলে শ্ৰদ্ধা কৰা চাৰিটা গুৰুত্বপূৰ্ণ তীৰ্থস্থানৰ অন্যতম বদ্রীনাথ ধামৰ দুৱাৰ। মুকলিৰ দিনটোত উপস্থিত থাকিল অগণন ভক্ত। শ্ৰদ্ধা ভক্তিৰে অগণন ভক্তৰ সমাগম আৰু অপেক্ষা আছিলে বদ্রীনাথৰ দুৱাৰ মুকলিৰ বাবে বহুজনৰ মাজত। আৰু সেই ভক্তসকলে ভিৰ কৰিছে। মুকলিৰ দিনটোতে বহুলোকে বদ্রীনাথ ধামলৈ ঢপলিয়াই গৈছে। পুৱা ছয় বজাত মুকলি হ'ল বদ্রীনাথৰ দুৱাৰ। সম্পূৰ্ণ ধৰ্মীয় ৰীতি নীতিৰে দুৱাৰ মুকলি হ'ল মূল দুৱাৰ। মন্ত্ৰোচ্চাৰণৰ মাজেৰে ভক্তৰ বাবে মুকলি হ'ল। और आज का पाठ खुल गया सब भक्तों के लिए और बहुत अद्भुत दृश्य से देख रहे हैं आप। एकदम मनमोहक है और बहुत ही भक्तों में खुशी का लहर है। भगवान छः महीना के लिए बद्री विशाल की कपाट खुल चुका है और बहुत ही अद्भुत है। कपाट खुल गया, मूर्ति सरसब जी चकाचक है, बिल्कुल बड़ा सुंदर से और बड़ा मंगल बरस रहा था जब कपाट खुल रहे थे। भगवान चकाचक घी में लबालब है, जैसा चाहते थे वैसा मिला हमें आज। मूर्तियाँ सुंदर मिली हैं।
আর এই ধরনের ভক্তর যথেষ্ট সমাগম দেখা গেছে। সময় এখিনিতে একটা বিরতির। সঞ্জয় আই আই টি গুৱাহাটীত ৰঙালী বিহুৰ পাৰ ভঙা উৎসাহ। বিহু উপলক্ষে আই আই টি গুৱাহাটীত উলিওৱা হ'ল বৰ্ণিল শোভাযাত্ৰা। এয়া কিছু অনুষ্ঠান ৰঙালী বিহুৰ সমন্বয় যাত্ৰাত অংশগ্ৰহণ কৰিলে ভিন্ন জনগোষ্ঠীৰ লোকে। আই আই টি গুৱাহাটীৰ 22 সংখ্যক ৰঙালী বিহু কাৰ্যসূচীত সমাহাৰ ঘটিল বিভিন্ন কৃষ্টি সংস্কৃতিৰ। অতিকৈ চেনেহৰ ৰঙালী বিহুৰ উৎসাহ উদ্দীপনা এতিয়া ৰাজ্যৰ সৰ্বত্ৰে এতিয়াও উৎসাহৰ ঢল বৈ আছে আৰু তথ্য প্ৰযুক্তি উত্তৰণ ক্ষেত্ৰত গুৱাহাটী আই আই টিতো ৰঙালী বিহুৰ উৎসাহ উদ্দীপনা দেখা গৈছে। পোনে পোনে দেখুৱাই আছো এয়া গুৱাহাটী আই আই টিৰ পৰা এটা বৃহৎ সমদল উলিয়াই আহিছে আৰু ইয়াতো ৰঙালী বিহু উদযাপন কৰা হৈছে। আই আই টি গুৱাহাটীত যি অসমীয়া সম্প্ৰদায়ৰ লোকসকল আছে তেওঁলোকে এই আৱাসীসকলে এই বিহু উদযাপন প্ৰতি বছৰে কৰি আহিছে আৰু পোনে পোনে জানিব বিচাৰিম আমাৰ ছাৰৰ পৰা ছাৰ কি ক'ব এই ৰঙালী বিহু উদযাপনৰ জৰিয়তে কি আমাৰ অসমীয়া সম্প্ৰদায় নহয় ইয়াৰ অসমৰ বাহিৰৰো সম্প্ৰদায়ৰ তেওঁলোকে প্ৰতিনিধিত্ব আছে। তেওঁলোকে ইয়াত ভাৰত লাগে সদায় এই 2017ৰ পৰা আৰম্ভ হৈছে ইয়াৰ অসমৰ জনগোষ্ঠী চবে আৰু ৰিপ্ৰেজেণ্ট হয়েই তাৰ লগতে বাহিৰৰ পৰাও আহে এই চলি আছে। আসলে এই যে তথ্য প্রযুক্তি প্রতিষ্ঠান তথাপিতো ইয়াত ৰঙালী বিহুৱে চুইছে সকলোৱে মন প্ৰাণ হয় না তথ্য প্রযুক্তিৰ হয় অনুষ্ঠান কিন্তু ৰঙালী বিহুটো আমাৰ সকলোৰে আদৰৰ অকল আমাৰ অসমৰ খিনিৰেই নহয় অসমৰ জাতি উপজাতি তাৰ লগতে অসমৰ বাহিৰৰ যিখিনি প্ৰদেশ আছে সেই তেওঁলোকৰো যি সংস্কৃতি সেই সংস্কৃতিও আমি ইয়াতে দাঙি ধৰাৰ চেষ্টা কৰোঁ। গতিকে ইয়াতে সমন্বয়ৰ উদাহৰণ আৰু সেইকাৰণে আমি এই যাত্ৰাৰ নাম দিছোঁ সমন্বয় যাত্ৰা আৰু এই সমন্বয় যাত্ৰাই আমি আশা ৰাখিছোঁ যে আমাৰ গোটেই ভাৰতৰ কৃষ্টি বা অসমৰ কৃষ্টি ভাৰতৰ বিভিন্ন জেগালৈ বিশ্বৰ বিভিন্ন জেগালৈ বিয়পি যাব। মই কি ক'ব সমন্বয় যাত্ৰা সমন্বয় যাত্ৰা আমাৰ আই আই টি চৌহদত আমাৰ বিভিন্ন জনগোষ্ঠীৰ লোক আছে বিভিন্ন ৰাজ্যৰ মানুহ আছে এই সকলোৱে এই অংশগ্ৰহণ কৰে এই অনুষ্ঠানত। তো আমাৰ ইয়াত সকলোৱে এখন ইণ্ডিয়া মিনি ইণ্ডিয়াৰ নিচিনা হৈ আছে সকলো ৰাজ্যৰ মানুহ থাকে এইটো এটা খুব ভাল অনুষ্ঠান বৰ সম্প্ৰীতি এটা নিদৰ্শন। তো এইটো আমি 2017ৰ পৰা আমি কৰি আছোঁ আৰু আমাৰ এই বিহুখন 2002 চনৰ পৰা আৰম্ভ হৈছে এতিয়া আৰু দুবছৰৰ মূৰত শিলপাল জুবুলি যিটো ৰূপালী জয়ন্তী হ'ব তাৰ কাৰণে আমি অপেক্ষা কৰিছোঁ। কেনেধৰণৰ অনুষ্ঠান হৈছে ছাৰ আজি আজি আমাৰ ভালেখিনি অনুষ্ঠান আছে ইয়াতে কালি যোৱাকালিও আমাৰ হৈ গৈছে আজিও আছে কেৱল গান বা নাচ গান নৃত্য এইখিনিয়ে নহয় আমাৰ অতিথি শিল্পীও আছে ইয়াৰ লগতে আমি বিশেষকৈ আমাৰ অসমীয়া যিখিনি কৃষ্টি আছে সেইখিনি ইয়াতে পৰিৱেশন কৰোঁ আৰু তাৰ লগতে আমাৰ ইতিমধ্যে মই কৈছোঁ যে আমাৰ ভাৰতৰ যিখিনি বাহিৰৰ কৃষ্টি আছে সেই প্ৰদেশসমূহৰ কৃষ্টিও আমি এই আমাৰ মঞ্চটো পৰিৱেশন কৰোঁ আৰু তেনেকৈয়ে আমি আগবাঢ়ি আছোঁ এক সমন্বয়ৰ মাজেৰে। সঁচাকৈয়ে এক প্ৰসংশনীয় পদক্ষেপ কিয়নো গুৱাহাটীয়ে এতিয়া সদায় অসমীয়া সংস্কৃতিৰ ওপৰত সদায় গুৰুত্ব দি আহিছে যিকোনো অনুষ্ঠানৰ ক্ষেত্ৰতে হওক যিকোনো অনুষ্ঠানৰ নামকৰণতে হওক বা বিহু অনুষ্ঠান পতাৰ ক্ষেত্ৰতে গুৱাহাটীয়ে এতিয়া সদায় উদ্যোগ লৈ আহিছে। আৰু চুবুৰীয়া অৰুণাচল প্ৰদেশতো হেঁপাহৰ ৰঙালী বিহুটিৰ আনন্দ দেখা গ'ল। অৰুণাচল প্ৰদেশত বসবাস কৰা অসমীয়া লোকসকলে উলহ মালহেৰে উদযাপন কৰিলে ৰঙালী বিহুটি। নাহাৰলগুনত কৃষ্টি কেন্দ্ৰ ৰঙালী বিহু সন্মিলনে অনুষ্ঠিত কৰা এই বিহুত অংশগ্ৰহণ কৰিলে অৰুণাচল প্ৰদেশত বসবাস কৰা অসমীয়া লোকসকলে। অনুষ্ঠানত প্ৰদৰ্শন কৰা হয় অসমৰ কেইবাটাও জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি। কৃষ্টি কেন্দ্ৰ অসমীয়া যিমান আমাৰ ইয়াত আমি আছোঁ ইয়াত বাকী ইয়াত আমি প্ৰত্যেক বছৰৰ দৰে এইবাৰ ৰঙালী বিহু সন্মিলন পাতিছোঁ তাতে আমি এতিয়া জেম বিহু পৰিৱেশন কৰি আহিলোঁ। যিহেতু আমাৰ আমি গোটেইখিনি মিলি লগে ভাগে কৰিবলগীয়া হয় তো প্ৰেক্টিচ কৰিবলগীয়া ইমানখিনি আমি সময় নাপাওঁ তাৰ মাজতো আমি ফূৰ্তি ফাৰ্তাকৈ মানে এইখিনি কৰিয়ে আমি যিখিনি আমি কৰোঁ মানে ভালকৈ গোটেই বছৰটোৰ আমাৰ বিহুটো মানে আমি এতিয়াহে পাতোঁ মানে প্ৰকৃত বিহু আমাৰ মানে এতিয়াহে হয় 14 এপ্ৰিলত নহয় প্ৰকৃত বিহুটো আমাৰ এতিয়াহে হয় বুলি আমি ভাবোঁ।
কর্তব্যরত আরক্ষীক আক্রমণ করা কেন্দ্র করে মরিগাঁর ভুড়াগাঁওর কৌতলিত অব্যাহত আছে চেপা উত্তেজনা। শনিবারে আরক্ষীর উপর আক্রমণ করেছিল একাংশ উদণ্ড যুবকে। পথ দুর্ঘটনার পিছত সৃষ্টি হওয়া যে উত্তপ্ত পরিস্থিতি, সেই পরিস্থিতি নিয়ন্ত্রণের বাবে যাওয়া আরক্ষীর লোকসলক আক্রমণ করেছিল, জঁপিয়াই পড়েছিল স্থানীয় কেবাজনো যুবক। আর দুর্ঘটনা সংঘটিত করা ডাম্পারত অগ্নিসংযোগ করবলে যাওয়া উত্তেজিত জনতাক বাধা প্রদান করেছিল মরিগাঁও আরক্ষী। ডাম্পার জ্বলাই দিয়াত বাধা প্রদান করার বাবে আরক্ষীর উপর জঁপিয়াই পড়েছিল একাংশ উদণ্ড যুবক। আরক্ষীরা তর্কযুদ্ধ করার লগতে মারপিটত লিপ্ত হয়েছিল কেবাজনো যুবক। ইয়ার পিছতে অধিক উত্তপ্ত হয়ে পড়ে পরিস্থিতি। শনিবারে গেরুয়া লোক নির্মাণ পথত বালি কঢ়িয়া ডাম্পারের দৌরাত্মত খুন্দাত প্রাণ হেরুয়াইছিল এই 37 বছরীয় কনমানিয়ে। ডাম্পারের খুন্দাত শিশুটির মৃত্যুর পিছতে যথেষ্ট ক্ষোভত ফাটি পড়েছিল স্থানীয় লোক। ঘটনাস্থলীত বৃহৎ সংখ্যক আরক্ষীর দল এটা উপস্থিত হয়েছিল আর মৃতদেহ তার উদ্ধার করে মৃত পরীক্ষার বাবে প্রেরণ করেছিল মরিগাঁও অসামরিক চিকিৎসালয়। দুর্ঘটনা সংঘটিত করা ডাম্পারখন এক্সকেভেটরের সহায়ত তুলি থানালে আনবলে খুঁজেছিল আরক্ষী। আর সেই সময়তে ডাম্পারখনত অগ্নিসংযোগের চেষ্টা করেছিল একাংশ উদণ্ড যুবকে, কিন্তু আরক্ষী বাধা প্রদান করাত আক্রমণের লক্ষ্য করে লোলে যুবকর দলটোয় আরক্ষীর লোকসল। ঘটনা সন্দর্ভত আরক্ষী আটক করেছে কেবাজনো যুবক। ভাবিছে কি আমাৰ যাৰ ঘৰ মানুহ মৰিলে তাকো দুখ লাগিব, সেইবিলাকত আমি খং উঠি যাওঁতে মোৰ ভাইটিক মাৰিছে আৰু দুজনমানক মাৰিছে, ইয়াক মাৰিছে, মোক মাৰিছে। কোনে মাৰিছে? পুলিচে মাৰিছে। পুলিচে মাৰিছে? ক'ৰ পুলিচে? এই ভুড়াগাঁও পুলিচ। গাঁও পুলিচে? মুখ্যমন্ত্রীজী এনেকুৱা পাগলৰ নিচিনা ডাম্পাৰ চলাব, ইহঁতকে পুলিচ হেল্প কৰিব, গাড়ীৱালাক একো দুখী নিদিব, যাৰ ঘৰ মানুহ মৰিব তাকে মাৰিব, এইটো কি কৰ আইন বা কৰ যুক্তি? যার ঘর মানুষ মরিব তাকে পুলিশে মারিব, একটু কর অধিকার পালে? গাড়ি মালিক আছে ইহতক ভালকে গাড়ি ডিসপোর্ট ন হব, ভালকে জিসেবি লগা বিয়েবিলাক কব পারে। আর যার ঘর মানুষ মরছে ইহতর ঘর দুটা তিনটা মানুষ বিয়স হয়ে আছে, এবার খবর লব আইসিলে নাকি পুলিশে? হ্যাঁ, প্রশাসন কত আছে? হ্যাঁ, এ পুলিশ হল নাকি? এবার আইসিল নাকি ঘর গার্জেনের ঘর কি হয়েছে? মানুষ মরি খালি গাড়ি গাড়িতে আছে যাই লো তা আমার পুয়ালি লাগে খালি আর একো নালাগে মো। একবার পুলিশিয়াত না, বার পাঁচবার ছবার পুলিশিয়াত মানুষ বিরস হয়ে আছে, কি হয়েছে? খালি গাড়ি হ্যাঁ পুলিশ আর দাদাগিরির কথা কয়, যার ঘরে মরিছে তাকে মানুষকে মারি আছে, ইমান অধিকার কত পালে? এইটো মাইথান স্টিল নহয়। ও, ঈশ্বর সুপুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইট এন্ড স্টিল, কারেক্ট।